Namaskar, apnalukok mur channel lo swagatam janaisu. Ramor kisu kotha khunua hok. Narade Ramor guna kirtan korute Ramok kua hoise prajapati homo, orthat prajapati tulya aru Bishnu hodrik, orthat Bishnur dore. Ramok Bishnur dore bijjoban bulihe kua hoise Bhagwan Bishnu ba Bishnur avatar buli kua nai. বাল্মীকিয়ে এজন আদৰ্শ মানৱৰ চৰিত্ৰ বৰ্ণনা কৰিব খুজিছিল ভগৱান ৰামৰ চৰিত্ৰ বৰ্ণনা কৰিব খোজা নাছিল কবি বাল্মীকিৰ কাৰণে ৰাম অৱতাৰ নাছিল তেওঁ মানুহে আছিল পণ্ডিতসকলে ইয়াৰ প্ৰমাণ দিব তথাপি ৰামক মানুহে অৱতাৰ বুলি লৈছে ৰামায়ণত বহুত বিখ্যাত চৰিত্ৰৰ মুখেৰে কোৱা উক্তিত ৰামক অতি মানব বা অবতারী পুরুষ বুলিও কোৱা হৈছে লঙ্কা যুদ্ধৰ আৰম্ভণিতে ৰাৱণৰ ৰাজসভাত সীতাক ৰামৰ ওচৰত সমৰ্পণ কৰিবলৈ ৰাৱণৰ মাতামহ মাল্যবানে উপদেশ দি কৈছিল মই ভাবো মানুহৰ ৰূপ ধৰি বিষ্ণুৰ আবিৰ্ভাৱ হৈছে এই দৃহ বিক্ৰম ৰাম মনুষ্য মাত্ৰ নহয় ৰামে ৰাৱণক বধ কৰাৰ পাছত ৰাৱণৰ মৃত দেহৰ ওচৰত মন্দুদ্দৰিয়ে বিলাপ কৰি কৈছিল তুমি ৰাৱণ মহা শক্তিশালী মহাবীৰ মহা তেজস্বী দেৱশত্ৰু তুমি তোমাক ৰামে কেনেকৈ মাৰিব পাৰে এইটো স্পষ্ট হ'ল যে এই ৰাম মহাযোগী সনাতন পৰমাত্মা তেওঁ জন্ম বৃদ্ধি আৰু নিধনবিহীন মহান হৈও মহান অন্ধকাৰৰ পাৰাপাৰ স্ৰষ্টা হংস চক্র গদাধারী তেও পরম পুরুষ তেওঁর বক্ষস্থল শ্রীবচ্চ লাঞ্ছিত লক্ষ্মী দেবী তেওঁর সদায় সঙ্গী তেও অজয় চিরন্তন আর ধ্রুব সত্যস্বরূপ তেও পরাক্রমশীল বিষ্ণু মানুহৰ রূপ ধরে রাম রূপে আহিছে